नमस्कार पर हिरनामले स्वागतम स्टुडियोत म पापरी आरो जेतु आमी जनाय गसु पर भागरे परा जे राज्य रितुर पासत हितु साकरि नियुक्ति केलेंकारी एसआर पिसर पीएनआरडी केलेंकारी अभिजुक्त किटिमेते ग्रेप्ता करा होइसे पीएनआरडी नियुक्ति केलेंकारी जुरित बिजेपी कर्मी ग्रेप्ता करा होइसे बिजेपी कर्मी राजीव पराखर ग्रेप्ता करिसे क्राइम ब्रासे महानगरी अनिल प्लाजा परा ग्रेप्तार राजीव पराखर राजीवर 6 माइलर बाखगृह निखा क्राइम ब्रासर अभियान जेके अपार्टमेन्टर सप्तम महलात अभियान क्राइम ब्रासर राजीवर बाखगृहर परा जब्द बहुकेखन चुक्ति पत्र बहु पार्टी ধনৰ লেনদেন কৰিছিল ৰাজীৱ পৰাখৰে ৰাজীৱ পৰাখৰ সন্দৰ্ভত শেহতীয়াকৈ যিহেতু বহু কথা আহি পৰিছে ৰাজীৱ পৰাখৰ এগৰাকী আৰ এছ এছৰ সদস্য আছিল আৰু অতি সক্ৰিয়ভাৱে আৰ এছ এছৰ সৈতে জড়িত অৰ্থাৎ বিজেপিৰ এগৰাকী তেওঁ সক্ৰিয় সদস্য গতিকে তেনে পৰিপ্ৰেক্ষিতত ইতিমধ্যে আমি জনাই গৈছোঁ যে পি এন আৰ ডি যি নিযুক্তি কেলেংকাৰী হৈছিল সেই কেলেংকাৰীৰ সৈতেও ৰাজীৱ পৰাখৰ জড়িত কিন্তু এছ আই কেলেংকাৰীৰ সৈতে ৰাজীৱ পৰাখৰ জড়িত নেকি সেয়া এতিয়ালৈকে স্পষ্ট নহয় তথাপিতো ৰাজীৱ পৰাখৰক যিহেতু ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছে নিশ্চিতভাৱে কিবা তথ্যৰ আঁৰতহে গ্ৰেপ্তাৰ কৰিছে আৰু দুখনকৈ আলোকচিত্ৰ আমি দেখুৱাইছোঁ এয়া হৈছে ৰাজীৱ পৰাখৰৰ প্ৰফাইলত পোৱা গৈছে যে এগৰাকী আৰ এছ এছৰ সক্ৰিয় সদস্য ৰাজীৱ পৰাখৰ হৈছে পি কে দত্তৰো ঘনিষ্ঠ পি কে দত্তৰ যিহেতু বাসগৃহৰ পি এন আৰ ডি প্ৰশ্নকাকত পোৱা গৈছিল আৰু এগৰাকী অভিযুক্তৰ বাসগৃহতো প্ৰশ্নকাকত পোৱা গৈছিল গতিকে তেনে ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে ৰাজীৱ পৰাখৰ এগৰাকী অভিযুক্ত কিন্তু পি এন আৰ ডি নহয় পি এন আৰ ডিৰ সৈতে হয়তোবা এছ আই কেলেংকাৰীৰ সৈতেও জড়িত হ'ব পাৰে এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ভাস্কৰ আছে গতিকে ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আমি পুনৰ কৈছোঁ যে ৰাজীৱ পৰাখৰ এগৰাকী বিজেপিৰ কৰ্মী তথা সক্ৰিয় সদস্য আৰ এছ এছৰ আৰু আনহাতে দেখিবলৈ পোৱা গৈছে যে যেতিয়াই চৰকাৰী বিজ্ঞাপন প্ৰকাশ পায় এই চক্ৰটো হয়তো সেই সময়ছোৱাতে সক্ৰিয় হৈ উঠে তেওঁলোকে বিনামূলীয়া প্ৰশিক্ষণৰ কথা কয় টকা লেনদেনৰ কথা কয় সমগ্ৰ ৰাজ্যজুৰি এখন বৃহৎ জাল তেওঁলোকে পেলায় আৰু কি তথ্য আছে আপোনাৰ হাতত ভাস্কৰ চাওক কথাটো হৈছে পি কে দত্ত হওক বা আন এগৰাকী অভিযুক্ত ঘৰত যেতিয়া অভিযান চলাইছিলে চি আই ডিয়ে সেই সময়ত দেখিবলৈ পোৱা গৈছিল পি এন আৰ ডিৰ লগতে যি বহু চৰকাৰী বিভাগৰ আচলতে পৰীক্ষাৰ যি প্ৰশ্নকট সেই প্ৰশ্নকট আচলতে উদ্ধাৰ কৰা হৈছিলে আৰু গতিকে সেই প্ৰশ্নকট উদ্ধাৰ পাছত হঠাৎ যেতিয়া যোৱাকালি নিশাৰ ভাগত অনিল প্লাজাৰ পৰা আচলতে গ্ৰেপ্তাৰ কৰা হ'ল আচলতে গতিকে তেনেক্ষেত্ৰত প্ৰশ্ন উঠিছে ক'ৰবাত নহয় ক'ৰবাত যেন এই ৰাজীৱ পৰাখৰ এই এছ আই পৰীক্ষাৰ নিযুক্তিৰ যিধৰণৰ কেলেংকাৰী সংঘটিছিল যিটো ৰেকেট সেই ৰেকেটটোৰ লগত যেন এই যি ৰাজীৱ পৰাখৰ সেই ৰাজীৱ পৰাখৰ ক'ৰবাত নহয় ক'ৰবাত কিন্তু সম্পৰ্ক যে আছে সেয়া পাই নিশ্চিত কাৰণ দেখিবলৈ পোৱা গৈছে ৰাজীৱ পৰাখৰ ঘৰতো যেতিয়া যোৱাকালি অনিল প্লাজাক প্ৰথমে তেওঁ গ্ৰেপ্তাৰ কৰিছিল নিশাৰ ভাগত তাৰপাছত ক্ৰাইম ব্ৰাঞ্চে তেওঁ 6 মাইলৰ যিটো বাসগৃহ সেই বাসগৃহত অভিযান চলাইছিল আৰু সেই অভিযানকালত কিন্তু বহু বিস্ফোৰক তথ্য লাভ কৰিছে তাৰ মাজতেই বিভিন্ন পাৰ্টিৰ পৰা যিসমূহ এগ্ৰিমেণ্ট কৰা হয় বা চুক্তিপত্ৰ হয় সেই চুক্তিপত্ৰ উদ্ধাৰ কৰা হৈছে তাত নিশ্চয়কৈ যথেষ্ট তথ্য লাভ কৰিছে কিন্তু তদন্তৰ খাতিৰত আচলতে এই সম্পৰ্কত ৰাজহুৱা কৰা নাই কিন্তু এটা কথা নিশ্চিত যে এই যি পি এন আৰ ডি পৰীক্ষা সেই পি এন আৰ ডি পৰীক্ষাটো যে যিদৰে এছ আই পৰীক্ষাৰ সময়তো যিদৰে ধনৰ লেনদেন হৈছিল সেয়া 100% নিশ্চিত যে পি এন আৰ ডি পৰীক্ষাটো সেই একেই ধনৰ লেনদেন হৈছিল কাৰণ এই ৰাজীৱ পৰাখৰ গ্ৰেপ্তাৰ লগে লগে কিন্তু এতিয়া আৰু বহুতো আমোলা বিষয়া বা এই যি ৰেকেট সেই ৰেকেটৰ আৰু যে লোক ব্যাগুম লোক জড়িত হৈ আছে সেইসকল লোক এতিয়া কম্প্ৰমিত হৈ উঠিছে স্বাভাৱিকতে কাৰণ সেইসকল লোকো তদন্তৰ আওতাত অহাৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ ৰাজীৱ পৰাখৰ প্ৰফাইল যদি চাই আমি এই মুহূৰ্তত নিউজ এইটিনসকলক যিটো দেখুৱাই আছোঁ যে ৰাজীৱ পৰাখৰ তেওঁ আৰ এছ এছৰ এজন কেডাৰ আৰ এছত তেওঁ প্ৰশিক্ষণৰত তেওঁ প্ৰফাইল চালে আপুনি দেখা পাব তেওঁ আৰ এছত কেনেকুৱা ধৰণৰ তেওঁ অনুশীলনত তেওঁ দামী পৰিছে বিভিন্ন বিজেপিৰ যিসমূহ সভা সমিতি থাকে সেই সভা সমিতিসমূহত তেওঁ যেনেদৰে তেওঁ অংশগ্ৰহণ কৰিছে সেই সকলো পৰা এটা কথা স্পষ্ট যে তেওঁ এগৰাকী দীবন ডেকা যিদৰে বিজেপিৰ নিষ্ঠাবান কৰ্মী আছিলে ঠিক একেদৰে আচলতে ৰাজীৱ পৰাখৰো এগৰাকী বিজেপিৰ নিষ্ঠাবান কৰ্মী আছিলে গতিকে দুয়োগৰাকী যেন এটা সম্পৰ্ক হয়তো নথকা বা নুই কৰিব নোৱাৰি দুয়োগৰাকীৰ মাজত যে এটা সম্পৰ্ক আছিল সেয়াও আচলতে এই মুহূৰ্তত নুই কৰিব নোৱাৰি গতিকে সেই দিশসমূহ চালি জাৰি চোৱা আছে তাৰ মাজতে অভিযান যিহেতু অব্যাহত আছে যিদৰে চি আই ডিত যিদৰে ভিভ ডিপাৰ্টমেণ্টৰ পৰা তেওঁলোকে অভিযান অব্যাহত ৰাখিছে বিভিন্ন লিংক পেড গ্ৰেপ্তাৰৰ ক্ষেত্ৰত বিভিন্ন পাৰ্টিৰ লগত সম্পৰ্ক ৰক্ষা কৰি বিভিন্ন জিলাই জিলাই আচলতে এজেণ্ট দি নিয়োগ কৰাইছিল সেই এজেণ্টসমূহক যিদৰে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে তাৰ মাজতে আনটো ডাঙৰ খবৰ নিশাৰ ভাগত গুৱাহাটী মাছমজিয়াত অনিল প্লাজাৰ পৰা এইগৰাকী ৰাজীৱ পৰাখৰত গ্ৰেপ্তাৰ কৰাইছে আৰু ৰাজীৱ পৰাখৰ হৈছে এই পি এন আৰ ডিত পৰীক্ষাত নিযুক্তিৰ কেলেংকাৰী অন্যতম অভিযুক্ত হিচাপে এই মুহূৰ্তত চিনাক্ত কৰা হৈছে যিহেতু পি এন আৰ ডি পৰীক্ষাৰ কেলেংকাৰীৰ লগত প্ৰথমজন এই অভিযুক্ত গ্ৰেপ্তাৰ কৰাইছে ৰাজীৱ পৰাখক হয়তো ৰাজীৱ পৰাখক জেৰাৰ পাছতে হয়তো আৰু লোক গ্ৰেপ্তাৰ হ'ব গতিকে এই যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া চলি যাব আৰু এটা কথা নিশ্চিত যে যিদৰে আমি বাতৰি সম্প্ৰচাৰ কৰি আছিলোঁ যে প্ৰতিটো চৰকাৰী পৰীক্ষাৰ সময়ত প্ৰতিটো চৰকাৰী যিসমূহ পৰীক্ষা অনুষ্ঠিত হৈছে কাৰণ বলেনৰ হাততো যিহেতু বলেন কিছু সময় পূৰ্বে ক্ৰাইম ব্ৰাঞ্চ
ব্ৰাঞ্চৰ সৰত আছিল গৰিকে বলেন আমাক আৰু হয়তো তথ্য দিব পাৰিব ৰাজি পৰাখৰ সন্দৰ্ভত বলেন আমি প্ৰশ্ন উত্থাপন কৰিছো যে পিএনআৰডিৰ যে কেলেংকাৰী হৈছিল বা সেই তথ্য প্ৰমাণ সেই প্ৰশ্ন কাকত পোৱা গৈছিল এছআই কেলেংকাৰী অভিযুক্তৰ বাহগৃহত গৰিকে ৰাজি পৰাখৰ সন্দৰ্ভত আৰু কিছু ন তথ্য আপোনাৰ হাতত আহি পৰিছে নেকি বলেন হয় রাজীব পৰাখৰে দীৰ্ঘদিন ধৰি বিজেপি কৰ্মী হিচাপে কাম নিৰ্বাহ কৰি আহিছিলে আৰু তাৰ পিছত যোৱাকালি আৰক্ষীয়ে এটা সূত্ৰ তথ্য লাভ কৰিছিলে কিয়নো পিকে দত্তৰ বাসগৃহত যি প্ৰশ্ন অকত লাভ কৰিছিলে সেই প্ৰশ্ন অকতৰ সৈতে লিংক সূত্ৰ রাজীব পৰাখৰৰ পাইছে আৰু যাৰ কাৰণে যোৱাকালি নিশাৰ ভাগতে গ্ৰেপ্তাৰ কৰা হৈছে আৰু তাৰ পিছতে তেখেতৰ বাসগৃহতো যেতিয়া গৈছিলে আৰু বাসগৃহত অভিযান কালতো যথেষ্টখিনি তথ্য লাভ কৰা বুলি ইতিমধ্যে জানিব পৰা গৈছে যদিও বা নিশাৰ ভাগতে যিখিনি জেৰা চলোৱা হৈছিলে কিন্তু এই পৰ্যন্তলৈকে আৰক্ষীৰ কোনো শীৰ্ষ বিষয়া ইয়াত উপস্থিত হোৱা নাই ক্ৰাইম ব্ৰাঞ্চত তথা এই মুহূৰ্তত জেৰা চলোৱা হোৱা নাই অৰ্থাৎ ক'ব পাৰি যে হয়তো কিছু সময় পিছত আপোনাৰ জেৰা চলোৱা হ'ব বা আচলতে এই সমগ্ৰ প্ৰক্ৰিয়াটো আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত এই ঘটনাৰ লগত জড়িত আন আৰু অপৰাধী হয়তো জড়িত হোৱাৰ সম্ভাৱনা থাকিব হয়তো গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনাও থাকিব কিন্তু প্ৰশ্ন হৈছে যে এছ আই কেলেংকাৰীৰ সৈতে যোগসূত্ৰ আচলতে ৰাজীৱ পৰাখৰৰ আছিলে নাই এই মুহূৰ্তত সেয়া স্পষ্ট হ'ব পৰা নাই কিয়থন পি এন আৰ ডিৰ কেলেংকাৰীৰ সৈতেহে সাঙুৰ খাইছে ৰাজীৱ পৰাখৰ আৰু এয়া 2020 চনৰ 5 মাৰ্চ তাৰিখে পৰীক্ষাৰ ফলাফল ঘোষণা হৈছিলে আৰু সেই সময়ত অধীৰ অপেক্ষাৰে ৰৈ থকা যিসকল মেধাসম্পন্ন প্ৰাৰ্থী সেইসকলে আশা কৰিছিলে যে আচলতে যোগ্যতাৰ ভিত্তিত এই পৰীক্ষাত তেখেতসকলে প্ৰাৰ্থীক নিযুক্তি দিব কিন্তু দেখিব পোৱা গৈছিলে মাথোন টকা আৰু বিজেপিৰ অঙহী বঙহী হোৱাৰ সূত্ৰে সেই চাকৰি লাভ কৰিবলৈ সক্ষম হৈছিলে যিখন তালিকা ইতিমধ্যে আমি প্ৰকাশ কৰিছোঁ যে বিজেপিৰ অঙহী বঙহী লাভ কৰা সেই তালিকা আৰু কিয়নো সকলোৰে দৃষ্টি নিবদ্ধ আছিলে যে এই 2016 চনৰ পৰা ৰাজ্যত নিযুক্তি হোৱাৰ ক্ষেত্ৰত 945টা সৰ্বাধিক আচলতে পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন বিভাগৰ পদ আছিলে য'ত আচলতে নিযুক্তি লাভ কৰিছিলে আৰু তেনে এটা ব্যাগম কেলেংকাৰী সংঘটিত কৰাৰ কথা বহুতে অভিযোগ উত্থাপন কৰা হৈছিলে কিন্তু তদন্তৰ নামত সকলো সাৰ শূন্য হৈ পৰিছিলে কিন্তু শেহতীয়াকৈ এছ আই কেলেংকাৰীৰ সৈতে সাঙুৰ খোৱা পিকে দত্তৰ বাসগৃহত যেতিয়া প্ৰশ্ন অকত উদ্ধাৰ হৈছিলে সেই প্ৰশ্ন অকতৰ লিংকতে আৰম্ভ হৈছে এই তদন্ত আৰু সেই তদন্তৰ ভিত্তিৰ প্ৰথমটো খোজত যোৱাকালি ৰাজীৱ পৰাখৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু ইয়াৰ পিছত হয়তো ঘটনাই আগবাঢ়িব আৰু এই ঘটনাই যদিহে আচলতে সঠিক দিশত আগবাঢ়ে তেতিয়াহ'লে বিজেপিৰ এটা পালি নেতাৰ যিধৰণৰ আচলতে কুকাৰ্য শেহতীয়াকৈ ফাদিল হৈছে দীপন ডেকাৰ পৰা আৰম্ভ কৰি ৰাজীৱ পৰাখৰৰ ক্ষেত্ৰতো সেই একেটাই ক্ষেত্ৰতেই হোৱা দেখিব পোৱা যাব আৰু তেতিয়াহ'লে আচলতে এই যি দীঘল এডাল চেইনৰ জৰিয়তে এই ধৰণৰ চাকৰি ক্ৰয় বিক্ৰয় কৰি থকা হৈছে এখন বজাৰ পতা হৈছে সেই বজাৰখন যে উৎখাত হ'ব সেয়া কিন্তু স্পষ্ট কিন্তু আৰক্ষীয়ে আচলতে তদন্তকাৰী আৰক্ষীয়ে আচলতে কিমান দূৰ শিপাবলৈ পায় বা কিমান দূৰ তদন্ত আগবঢ়াবলৈ পায় এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্ন সেয়া লক্ষণীয় হ'ব নিশ্চয় দুয়োগৰাকীক ধন্যবাদ জনাইছোঁ আৰু ৰাজীৱ পৰাখৰ সন্দৰ্ভত ইতিমধ্যে শেহতীয়া যি খবৰ সেয়া আমি জানিবলৈ পাৰিছোঁ যে ৰাজীৱ পৰাখৰ যিহেতু আমি পুনৰ কৈছোঁ যে যেনেধৰণে একো একোটা চৰকাৰী বিজ্ঞাপন ওলায় আৰু সেই সময়ছোৱাতে এনেধৰণৰ এটা চক্ৰ সম্পূৰ্ণৰূপে সক্ৰিয় হৈ পৰে আৰু এই সক্ৰিয় এটা চক্ৰই এনেধৰণে সমগ্ৰ ৰাজ্যজুৰি এখন জাল পেলায় আৰু পৰৱৰ্তী সময়ত যিসকল চাকৰি প্ৰাৰ্থী যিসকলে টকা দিব পাৰে সেইসকল চাকৰি প্ৰাৰ্থীয়ে টকা দি চাকৰি ল'ব পাৰে কিন্তু যিসকল মেধাৱী প্ৰাৰ্থী তেওঁলোকৰ তেনেধৰণে এটা বৰ্ষ অনিষ্ট হৈ পৰে বা এটা চাকৰিৰ বাবে বাট চাই বাট চাই তেওঁলোকৰ সময় অনিষ্ট হৈ পৰে গতিকে এনেধৰণৰ এটা চক্ৰ আৰু যিটো চক্ৰৰ উৎখাত কৰিবৰ বাবে ইতিমধ্যে তদন্ত আৰম্ভ হৈছে আৰু নিশ্চিতভাৱে ৰাজীৱ পৰাখৰক গ্ৰেপ্তাৰৰ পাছতে হয়তো আৰু বহু ন তথ্য বাহিৰলৈ আহিব আৰু ৰাজীৱ পৰাখৰক মহানগৰৰ অনিল প্লাজাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে সেই তথ্য ইতিমধ্যে আমি জনাইছোঁ ৰাজীৱ ছয়মাইলৰ ঘৰত ক্ৰাইম ব্ৰাঞ্চৰ অভিযান চলে আৰু ক্ৰাইম ব্ৰাঞ্চৰ অভিযান চলাৰ পাছত যিহেতু এছ আৰ পিছত এতিয়া পি এন আৰ ডি কেলেংকাৰীৰ কথা পোহৰলৈ আহিছে গতিকে লক্ষণীয় হ'ব পৰৱৰ্তী সময়ত পি এন আৰ ডিৰ কেলেংকাৰীৰ তথ্য হয়তো আৰু অধিক পোহৰলৈ আহিব হয়তো আৰু অধিক লোক সাঙুৰ খাই পৰিব এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ সৈতে হয়তোবা কোন আছে বা কেনেধৰণৰ হয়তো আৰু বহু লোক থাকিব পাৰে বহু নেতা থাকিব পাৰে সেই সকলোবোৰ কথা স্পষ্ট হৈ পৰিব ৰাজীৱ পৰাখৰক জেৰা কৰাৰ অন্তত আৰু এতিয়া দেখিবলৈ পোৱা গৈছে বিশেষকৈ আমি জনাই গৈছিলোঁ যে পি কে
ডক্টৰ বাহগৃহত যেতিয়া প্ৰশ্নকাকত উদ্ধাৰ হৈছিল পি এ এন আৰ ডি কেলেংকাৰী সন্দৰ্ভত বা সেই প্ৰশ্নকাকত যেতিয়া উদ্ধাৰ হৈছিল বা আন এক অভিযুক্ত বাসগৃহত যেতিয়া প্ৰশ্নকাকত উদ্ধাৰ হৈছিল সেই সময়ছোৱাতে সংবাদ মাধ্যমত প্ৰশ্ন উত্থাপন হৈছিল যে পি এন আৰ ডি কেলেংকাৰী সংঘটিত কৰা চক্ৰ এইটোৱেই নেকি কিন্তু এই পৰ্যন্ত স্পষ্ট নহয় যে ৰাজীৱ পৰাশৰ এছ আই কেলেংকাৰীৰ সৈতে জড়িত নে হয় বা নহয় কিন্তু পি এন আৰ ডি কেলেংকাৰীৰ অভিযুক্ত হিচাপেহে ৰাজীৱ পৰাশৰক যিহেতু গ্ৰেপ্তাৰ কৰা হৈছে গতিকে সোধা পোছাৰ অন্তত হয়তো পি এন আৰ ডি কেলেংকাৰীৰ কথাও এতিয়া পোহৰলৈ আহিব আৰু দেখিবলৈ পোৱা গৈছে যোৱা সময়ছোৱাত যিমানকেইটা পৰীক্ষা অনুষ্ঠিত হৈছে সকলোতে এনেধৰণৰ কেলেংকাৰী সংঘটিত হৈছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া তদন্ত ক্ষিপ্ৰগতিত আগবাঢ়িছে আৰু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব যে আৰু কিমান সংখ্যক লোক জালত পৰে।